হেল্ল' এভৰিৱান, আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আজি মই ওৱান হেণ্ড জেল নেইল এক্সটেনশ্যনৰ ভিডিঅ' এটা লৈ আহিছোঁ। আপোনালোকে চাই যাব, মই ষ্টেপ বাই ষ্টেপ দেখাই যাম। ফাৰ্ষ্ট মই কিউটিকেল পুছাৰ লৈ কিনে কিউটিকেল পুছ কৰিছোঁ। কিউটিকেলটো পুছ কৰাৰ পিছতে মই যিখিনি নেইল পেইণ্ট আগতে কৰা আছিলে, জেল নেইল পলিছ লগোৱা আছিলে, চ' মই ফাইলাৰৰ সহায়ত ভালকৈ ফাইলিং কৰি লৈছোঁ, যাতে অকণো নেইল পলিছ নেইলছত থাকি নাযায়। তো মই অকণমান ভিডিঅ'টো ফাষ্টকৈ দেখাইছোঁ, যিহেতু অলপ নহ'লে দীঘলীয়া হৈ যায়। চ' আপোনালোকে ফাইলিংটো সদায় লাহে লাহে কৰিব, নহ'লে কিউটিকেলৰ পৰা ব্লাড ওলাব পাৰে। ধুনীয়াকৈ ফাৰ্ষ্ট কিউটিকেল পুছ কৰি এনেকৈ ফাইলিং কৰি ল'ব। কিউটিকেল পুছ কৰাৰ আগতে নেইল কাটিংটো কৰি ল'ব লাগে। মই নেইল কাটটো নকৰিলোঁ, মই এতিয়া কৰিছোঁ। ভালকৈ নেইলটো শ্বেপ দি ল'ব, অকণমানো নেইল যাতে বাহিৰলৈ ওলাই নাথাকে। চ' তেনেকৈ নেইল শ্বেপ দি কিনে আপুনি আকৌ ফাইলিং কৰি ল'ব। চ' ধুনীয়াকৈ এতিয়া বাফিং কৰি ল'লে হ'ল। আফটাৰ ফাইলিং দেন বাফাৰ ইউজ কৰিব লাগে। বাফাৰটো লাহে লাহে ইউজ কৰি যিখিনি ডাষ্ট আছিলে সেইখিনি ডাষ্টিং ব্ৰাছেৰে ক্লিন কৰি ল'ব লাগে। নাও মই নেইল টিপ ইউজ কৰিম, চ' তাৰ বাবে ফাৰ্ষ্ট মেজাৰমেণ্ট কৰি লৈছোঁ, এণ্ড দেন গামৰ সহায়ত ভালকৈ নেইল টিপবোৰ লগাই ল'ম, যাতে অকণমানো নেইলছত নলগাকৈ নাথাকে আঠাটো। চ' ভালকৈ সদায় আঠাটো লগাই ল'ব লাগে। এণ্ড দেন টিপ কাটাৰৰ সহায়ত মই নেইল টিপটো ক্লাইণ্টৰ পাৰ্মিশ্যনত কিমান দীঘল লাগে এইটো মই তেওঁৰ পাৰ্মিশ্যন লৈয়ে সদায় নেইলটোৰ টিপটো কাটিম। চ' এনেকৈ আপোনালোকেও কাট কৰি ল'ব। এণ্ড শ্ল'লি মই গোটেইকেইটা নেইলৰ টিপবোৰ কাট কৰি লৈছোঁ। এণ্ড দেন মই জাষ্ট এটা শ্বেপ দি ল'ম। মোৰ ক্লাইণ্টজনীক ছাবস্কুৱেৰ শ্বেপ এটা লাগিছিলে, চ' মই সেই শ্বেপটো জাষ্ট অকণমানি মিলাই লৈছোঁ ফাৰ্ষ্ট ফাইলাৰেৰে। এণ্ড দেন মই আফটাৰ জেলিং দেন মই আকৌ ভালদৰে শ্বেপটো দি ল'ম। চ' এতিয়া মই শ্বেপটো জাষ্ট দি লৈছোঁ ধুনীয়াকৈ গোটেইকেইটা নেইলছত। সদায় এটা কথা মনত ৰাখিব টিপ লগাওঁতে, যাতে প্ৰপাৰ নেইলছত টিপটো লাগে আৰু ইয়াৰে গামটো যাতে কিউটিকেল বা বাহিৰত নেইলছৰ কেতিয়াও নালাগে। নাও মই ফাৰ্ষ্ট কোটিং ইউজ কৰিছোঁ, মই জেল ইউজ কৰিছোঁ। আপোনালোকে ফাৰ্ষ্ট কোটিং বেছ কোটেৰেও ইউজ কৰিব পাৰে। বেছ কোট লগালেও বহুত বেছি ভালকৈ নেইল পেইণ্টটো লাগে। এণ্ড মই UV লেম্পত 60 ছেকেণ্ডৰ কাৰণে ইয়াক ৰাখিম। নাও 60 ছেকেণ্ড ৰখাৰ পিছত UV লেম্পৰ পৰা ওলাই মই ছেকেণ্ড কোট ইউজ কৰিম। নাও মই প্ৰপাৰ জেল ইউজ কৰিম। জেলটো সদায় লাহে লাহে ইউজ কৰিব লাগে আৰু যাতে কিউটিকেলত টাচ নহয়, ওৱান হেয়াৰ লেন্থটো ৰাখিব লাগে। ৰাখি কিনে আপোনাৰ ভালকৈ জেলিংটো কৰিব লাগে আৰু সদায় দুটা দুটা ফিংগাৰত জেলিং কৰিব লাগে। এণ্ড দেন ৰিমুভাৰেৰে এক্সট্ৰা আঠাখিনি মই ৰিমুভ কৰি লৈ নাও মই প্ৰপাৰ ফাইলাৰেৰে নেইলৰ শ্বেপটো দিম, যিটো শ্বেপ ক্লাইণ্টে বিচাৰিছিলে সেই শ্বেপটো মই দি ল'ম। এতিয়া আপোনাৰ শ্বেপটো আপোনাৰ দিওঁতে সদায় মনত ৰাখিব ফাইলিংটো যাতে ভালকৈ কৰা যায় ফাইলাৰ। আৰু মোৰ ক্লাইণ্টে বিচাৰিছিলে যে তেওঁক মই কিউটিকেলটো কাট নকৰোঁ, চ' মই নাই কৰা, বাট থাম্পত অকণমান ওলাইছিলে, চ' মই সেইটোৰে অকণমান কাটি লৈছোঁ। এণ্ড দেন এগেইন মই ফাইলাৰ ইউজ কৰিছোঁ। ফাইলিং সদায় লাহে লাহে কৰিব লাগে। যদি আপোনাৰ কিউটিকেলত টাচ হয় দেন ব্লিডিং হোৱাটো বহুত বেছি চান্সেছ থাকে। চ' বেটাৰ শ্ল' মোশ্যনত ভালকৈ ফাইলিং কৰিব আৰু ডাষ্টবোৰ ক্লিন কৰি যাব। এনেকৈ গোটেইকেইটা ফিংগাৰত মই ফাইলাৰ ইউজ কৰিছোঁ আৰু ভালকৈ শ্বেপটো দি লৈছোঁ। আপোনালোকে ড্ৰিল মেচিনো ব্যৱহাৰ কৰিব পাৰে, ড্ৰিল মেচিনেৰেও বহুত ধুনীয়াকৈ শ্বেপ হয়। আৰু এক্ৰেলিক কৰিলেতো মেইনলি ড্ৰিল মেচিনেৰে কৰা হয়, যিহেতু মই জেল কৰিছোঁ, চ' মই ফাইলাৰে ইউজ কৰিছোঁ। এণ্ড দেন মোৰ ক্লাইণ্টে বিচাৰিছিলে নিউড কালাৰ এটা, চ' মই তেখেতক এটা নিউড কালাৰ ইউজ কৰিছোঁ, যিটো বহুত বেছি এলিগেণ্ট লাগে দেখিবলৈ। চ' মই গোটেইকেইটা নেইলছত ফাৰ্ষ্ট কোটিংটো কৰি UV লেম্পত ৰাখি দিম। এণ্ড দেন এগেইন মই ছেকেণ্ড কোট ইউজ কৰিম। নেইল পেইণ্ট সদায় দুবাৰ ইউজ কৰিব লাগে। একেবাৰে পাতলকৈ লৈ গোটেই নেইলছত লগাই ল'ব, ফাৰ্ষ্ট কোটিংটো কৰি ল'ব। এণ্ড মই এটা ফিংগাৰত অনামিকা আঙুলি বুলি যিটো কোৱা হয় আমাৰ,
এইটোত মই শিমাৰী এটা কালাৰ ইউজ কৰিছোঁ। এইটো মোৰ ক্লাইণ্টৰ ডিমাণ্ড আছিলে। চ' মই এতিয়া দেখিছেনে অকণমান। চ' এনেকৈ মই ইউ ভি লেম্পত 60 ছেকেণ্ড ৰাখি 2 টাইমছ মই নেইল পেইণ্ট ইউজ কৰিছোঁ। এণ্ড দেন এইবাৰ আপোনালোকে ৰিজাল্টটো চাব পাব। হিয়াৰ ইজ দ্য ফাইনেল ৰিজাল্ট। চাওক কেনেকুৱা লাগিছে মোক জনাব আপোনালোকে। আৰু যদি মোৰ ভিডিঅ'ছবোৰ চাই ভাল পায় সঁচাই, তেতিয়াহ'লে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰি দিব এণ্ড লাইক কৰি দিব। আৰু কমেণ্টৰ সহায়ত মোক জনাব কেনেকুৱা পাইছে এই ওৱান হেণ্ড নেইল এক্সটেনশ্যন। মই জেল ইউজ কৰিছোঁ। নেক্সট মই এক্ৰেলিকৰ এক্সটেনশ্যনৰ ভিডিঅ' লৈ আহিম। তেতিয়াহ'লে আপোনালোকে মোৰ ভিডিঅ'ছবোৰ চাই থাকিব আৰু এনেকৈ মোক মৰম দি যাব। থেংক ইউ ছ' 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 ভেৰি মাছ। থেংক ইউ ছ' মাছ।